ডিগবৈ তৈল শোধনাগাৰৰ ভিতৰত ওলাইছে এবাৰ চোৰ। বৃহৎ পৰিমাণৰ তাম আৰু এলুমিনিয়াম চুৰি কৰিছে। আটক কৰা হৈছে তৈল শোধনাগাৰৰে ঠিকাভিত্তিক শ্ৰমিকক। চুৰি কৰা হৈছে প্ৰায় 97 কিলোগ্ৰাম তাম আৰু 29 কিলোগ্ৰাম এলুমিনিয়াম। আৰু এটি কৌশলেৰে শোধনাগাৰৰ বাহিৰলৈ উলিয়াবলৈ চেষ্টা চলোৱা হৈছিলে এই চুৰি সামগ্ৰী। কিন্তু সেই সময়তে শোধনাগাৰৰ প্ৰৱেশ দুৱাৰতে ধৰা পৰিল এই চুৰি। তাম আৰু এলুমিনিয়াম ধৰা ধৰা পৰিল এই চুৰি। সুৰক্ষাৰ দায়িত্বত নিয়োজিত কেন্দ্ৰীয় ৰিজাৰ্ভ পুলিচে কৰায়ত্ব কৰে চোৰকেইটাক। আটকাধীন চোৰকেইটা ক্ৰমে গয়া প্ৰসাদ জয়ছোৱাল, দেৱাশীষ দত্ত, ৰতন চোৰ আৰু বিকাশ কুমাৰ ছেত্ৰী বুলি জানিব পৰা গৈছে। পৰৱৰ্তী সময়ত ডিগবৈ আৰক্ষীক গতাই দিয়া হয় এই আটাইকেইটা চোৰকে। অধিক তথ্যৰ বাবে সোধা পোছা অব্যাহত ৰাখিছে এতিয়া আৰক্ষীয়ে। মালবিলাক